ওম শান্তি। প্ৰত্যেকেই জীৱনত সফলতা বিচাৰে, নহয় জানো? আপোনালোকেও বিচাৰে, আমিও বিচাৰোঁ। সফলতা আচলতে আমাৰ জনমস্বত্ব অধিকাৰ। এতিয়া কথা হৈছে, এই যান্ত্ৰিক যুগত আমি সফলতা বিচাৰি বিচাৰি কেতিয়াবা কি হয়, যান্ত্ৰিকতাৰ পিছত আমি দৌৰিবলৈ আৰম্ভ কৰোঁ, নহয় জানো? এতিয়া দেখাততো আমি শৰীৰ, কিন্তু সফলতা আমাক কোনে দিব? মন আৰু বুদ্ধিয়ে দিব। বিশেষকৈ মনে ৰচনা কৰিব আৰু বুদ্ধিয়ে সেয়া কৰ্মত ৰূপায়িত কৰিব। এতিয়া আমি যদি মন বুদ্ধিক যদি অকণমান ছাৰ্ভিচিং কৰি থাকোঁ, তেতিয়া প্ৰতি পদক্ষেপতে আমি যি প্ৰব্লেম অনুভৱ কৰোঁ, যি আমাৰ পৰিস্থিতি জীৱনলৈ আহে, ঘটনা আহে, মানুহৰূপী পৰিস্থিতিয়ে বিভিন্ন ঘটনা সংঘটিত কৰি থাকে, তেতিয়া কি হ'ব, আমি এই সকলোৰ পৰা সোনকালে মুক্ত হ'ব পাৰিম। সেইবাবে সকলোকে মই ৰাজযোগ মেডিটেশ্যন কৰিবলৈ অনুৰোধ জনালোঁ। আৰু এই মেডিটেশ্যন এবাৰ যদি কৰা হয়, তেন্তে এই মেডিটেশ্যনে আমাৰ বাবে সকলো সময়তে এটা সাংঘাতিক শক্তি বা অস্ত্ৰ হৈ আমাৰ লগত থাকিব। আৰু আমি জীৱনত যি প্লেনিং কৰিম তাকেই আমি পাম। তাকে কোৱা হয় ৰাজযোগ মেডিটেশ্যন। ওম শান্তি।